পৰেশ আকাশৰ কণ্ঠ কবি দীপ হেষ্টিংছ বড়িৰ কবিতা প্ৰস্তাৱিত এসন্ধ্যা তোমাৰ হতে মনিষা। এসন্ধ্যাৰ প্ৰস্তাৱ লৈ তোমাৰ কাষলৈ আহিছোঁ মনিষা, প্ৰত্যাখ্যান নকৰিবা। তৰাবোৰ সৰি পৰিব মৰতত, জোনটো নামি আহি ওলমি ৰব গছৰ ডালত, আৰু তুমি মই কথা হম মুক্ত ভাৱত। মনিষা, প্ৰথমে মুখ ঢাকি হালি পৰা তোমাৰ অলকা কেইডাল তুলি ল'বা, নহ'লে মোৰো যে জোনবাই ডাৱৰে আৱৰা। আমি প্ৰজন্ম একবিংশ শতিকাৰ, লক্ষ্য হওক আমাৰ উদয় আচল, উভতি নাচাওঁ জাতিংগা। আজি নাযাওঁ দিয়া কোনো দামী ৰেষ্টুৰেণ্ট, নাখাওঁ দিয়া শীতল পানীয় বটল, অথবা নবহো ফুলাম পাৰ্কত, তাতোতকৈ বলা যাওঁ ফুৰিবই কোনোবা নদীৰ নিজান পাৰ, অথবা আউজি বহিমগৈ দুয়ো পাহাৰৰ দাঁতি। মূৰ তুলিলেই সন্মুখৰ মুক্ত আকাশত উৰন্ত হাঁহিৰ মিছিল এটা। তুমি গাবা তোমাৰ প্ৰিয় গালিবোৰ চায়েৰি, মই গাম মোৰ প্ৰিয় শেক্সপিয়েৰিয়ান চনেট। এই পৃথিৱীত সময় থকালৈকে থাকিব ভাল পোৱা, কেৱল প্ৰেম আৰু শিল্পই হ'ব চিৰযুগমীয়া। দিনটোৰ ঘৃণা আৰু পাপক সামৰি দূৰৈ আকাশত ডুব যাব হেঙুলীয়া বেলি, জিলেৰ মাতত হাৰ পাব প্ৰাচীন সত্তা, গাব সভ্যতাৰ জন্মান্তৰ গান। অনুকম্পাহীন বাবেই শিলবোৰৰ নাথাকে কোনো দুখ অথবা বিষাদ, নিজাকৈ এখন স্থায়ী ঘৰ নাই বাবেই চৰাইবোৰে গাই ফুৰিব পাৰে শান্তিৰ জয়গান। কোনোদিনে নিস্বাৰ্থ হ'ব নোৱাৰো বাবে আমি মানুহবোৰ চিৰ অসুখী, ভয় নাই তথাপিও বুকুত স্পন্দন থকালৈকে থাকিব সহৃদয়তা। সহৃদয়তা মানেই মানৱতা, তুমি মই আমি একাকাৰ। পৰেশ আকাশৰ কণ্ঠ কবি দীপ হেষ্টিংছ বড়িৰ কবিতা প্ৰস্তাৱিত এসন্ধ্যা তোমাৰ হতে মনিষা।